নমস্কাৰ সকলোকে মোৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই বনাব লৈছোঁ পালেং শাকৰ পকৰা। তাৰ কাৰণে মই অকণমান পালেং শাক লৈছোঁ আৰু বুটৰ দালি অকণমান তিয়াই ৰাখিছিলোঁ আৰু আদা নহৰু ধনিয়া কেঁচা জলকীয়া আৰু অকণমান নিমখ আৰু পালেং শাকখিনিৰ পৰা মই ঠাৰিখিনি গুচাই লৈছিলোঁ আৰু এইখিনি মই এতিয়া মিক্সিৰ জাৰত মিহি কৰি ল'ম। আৰু এই পকৰাবিধ খাবলৈ বহুত বেছি সোৱাদ লগা হয়। যিবিলাকে কেতিয়াও খোৱা নাই বা বনোৱা নাই আপোনালোকে বনাই চাব। আৰু যাৰ ঘৰত ল'ৰা ছোৱালীয়ে শাক পাচলি নাখায় তেওঁলোকক এনেদৰে খুৱাবৰ কাৰণে খুব সহজ হয়। আৰু এতিয়া ইয়াত মই বেচন দিছোঁ 2 চামুচ, সৰুকৈ কাটি পিঁয়াজ দিছোঁ আৰু অকণমান জিৰাৰ গুড়া ধনিয়াৰ গুড়া দি মই সানি লৈছোঁ। আৰু এতিয়া মই কেৰাহীত তেল দিলোঁ। আৰু তেলখিনি গৰম হোৱাত মই এতিয়া পকৰাকেইটা এটা এটাকৈ দি দিলোঁ। আৰু এতিয়া মই এটা এটাকৈ ইলুটি শিলুটিকৈ দি পকৰাকেইটা নমাই ল'লোঁ। হৈ গৈছে মোৰ পকৰাকেইটা আৰু খুব ধুনীয়া মচমচীয়া হৈছে আৰু খাবলৈ বহুত বেছি সোৱাদ লগা হৈছিলে। আৰু যিহেতুকে পালেং শাক আমাৰ স্বাস্থ্যৰ কাৰণেও বহুত বেছি উপকাৰী হয়, গতিকে যিকোনো বস্তু বনাই এনেদৰে খাব পাৰি নহয়নে? চব্জিৰ লগতে হওক বা পালেং শাক মাছৰ সৈতে হওক বা চাটনি বনাইও খাব পাৰি। আৰু পিছৰখিনি মই এনেদৰে হাতেৰে দিছোঁ, কাৰণ প্ৰথমৰখিনি মই চামুচেৰে যে দিছিলোঁ সেইখিনি মানে বৰা ভাজাৰ নিচিনা হৈ গৈছিলে, সেইকাৰণে এইখিনি মই হাতেৰে দিলোঁ। আৰু এতিয়া মোৰ দুপৰীয়াৰ থালিখন ৰেডি কৰিছোঁ। অকণমান মিক্স ভাজি বনাইছিলোঁ, তাৰে অলপ লৈ লৈছোঁ। আৰু এইকেইটা পকৰা আৰু পকৰাকেইটা দেখিবলৈও খুব ধুনীয়া হৈছিলে আৰু খায়ো বহুত বেছি সোৱাদ লগা হৈছিলে। আৰু এইখিনি মই চালাড বনাইছিলোঁ। আৰু এইখিনি চাটনি, পালেং শাকৰে চাটনি আৰু বুটৰ দাইল বনাইছিলোঁ। আৰু আজি দুপৰীয়াৰ সাজত এইখিনিয়ে আছিলে।